ইমান গোল্ডন ন আজি মই বৰ্তমান উপস্থিত আছো আমগুৰি আহোম পথাৰত। আমগুৰি আহোম পথাৰত প্ৰকাণ্ড বনৰী হাতী এটা মৃত্যু আছে। হাতীটো মৃত্যুটো ক'বৰ পৰা ময়ো আহিছোঁ, অকণমান আপোনালোকক মই দেখাই ল'ব বিচাৰিছোঁ। পিলি পিলি এতিয়া ধেমাজি পাইছে নেকি? ধেমাজি পাইছো। আপোনালোকৰ সন্দেহ কৰা মতে কেনেধৰণে হাতীটো মৃত্যু হ'ব পাৰে বুলি সন্দেহ হৈছে? ঘাঁহ ধেৰ আছে, ধেৰ আছে ন। আপোনালোকে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পাইছে ন? ফৰেষ্টৰ পাইছেনে নে থানাৰ পাইছে? ফৰেষ্ট পাইছে। ফৰেষ্টৰ পৰা কোন ৰেঞ্জৰ পাইছে? ধেমাজি ৰেঞ্জ। ধেমাজি ৰেঞ্জৰ পৰা কেইটা বজাত খবৰটো পালে আপোনালোকে? আমি পাইছোঁ সাতটা বজাত। সাতটা বজাত আহোঁতে আছা বেয়াটো, আহোঁতে মানে অলপ পলম হৈছে আৰু। আছে ইয়ে দুষ্টটো, ডাঙৰটো ইয়ে তেলি ভালো নাই
সিধা তালে সিধা তালে।